নমস্কাৰ সকলোকে খুব ধুনীয়া এটা ইনফৰমেশ্যন লৈ পেলাই আহিছোঁ। যিসকল ষ্টুডেণ্ট অসমৰ পৰা দিল্লী গৈছে হায়াৰ ষ্টাডিজৰ কাৰণে বা যোৱাৰ প্লেনিং কৰি আছে আৰু তাত ক'ত থাকিব কি খাব সকলো লৈ পেলাই সমস্যাৰ সন্মুখীন হৈছে, সেই সকলোখিনি সমস্যা সমাধান লৈ পেলাই এগৰাকী অসমীয়া মহিলাই দিল্লীৰ ৰূপনগৰ এটা অসমীয়া পি জি অপেনিং কৰিছে অসমীয়া ল'ৰা ছোৱালীৰ সা সুবিধাৰ কাৰণে আৰু সম্পূৰ্ণ বয়জ আৰু গাৰ্লছৰ কাৰণে ছেপাৰেটকৈ পি জি অপেনিং কৰিছে। বৰ্তমান গাৰ্লছৰ কাৰণে অপেনিং কৰা হৈ গ'ল, লোকেশ্যনটো হৈছে দিল্লীৰ ৰূপনগৰ আৰু সেই পি জিটোৰ নাম হৈছে শিৱপ্ৰিয়া পি জি আৰু সেই পি জিৰ কেইটামান ফুটেজ মই আপোনালোকক দেখাই লৈছোঁ। গতিকে মই শিৱপ্ৰিয়া পি জি আপোনাৰ সম্পূৰ্ণ কনেকশ্যনখিনি দেখাই দিলোঁ আৰু প্ৰথমতেই মই পাপৰি বাইদেউক বহুত ধন্যবাদ জনাইছোঁ এনেকুৱা এটা সুন্দৰ পদক্ষেপ দিল্লীত লোৱাৰ বাবে অসমীয়া ল'ৰা ছোৱালীৰ কথা চিন্তা কৰি পেলাই। আৰু যিসকল ষ্টুডেণ্টে চাই আছে তাত আপোনালোকে 24 ঘণ্টা ইলেক্ট্ৰিচিটিৰ সা সুবিধা পোৱাৰ লগতে প্ৰত্যেকটো ৰুমতে AC সুব্যৱস্থা আছে, লগতে এটাচ বাথৰুম উইথ গিজাৰ সৈতে আছে, কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই। আৰু তাতকৈ বেছি ইম্পৰ্টেণ্ট, তাত আপোনালোকে অসমীয়া সুস্বাদ্যটো খানা খাবলৈ পাব, সেইটো চবতকৈ বেছি ইম্পৰ্টেণ্ট। আৰু তাতকৈ এটা ইম্পৰ্টেণ্ট কথা, সেই পি জিৰ ওচৰ পাজৰে সম্পূৰ্ণ কলেজখিনি লগতে ইউনিভাৰ্চিটিখিনি অৱস্থিত, গতিকে কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই কমিউনিকেশ্যনৰ কাৰণে। যদি আপোনালোকে এইটো ভিডিঅ' ভাল পাইছে, ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব যাতে প্ৰত্যেকজন অসমীয়া ষ্টুডেণ্ট যিসকলে দিল্লীত পঢ়িব যাবৰ কাৰণে প্লেনিং কৰিছে এই নিউজটো গম পায়। গতিকে নতুন ভিডিঅ' পুনৰ লগ পোৱাৰ খাই আজিলৈ জয় অসম।